বৰপেটা সদৰ থানাত 68খন বাইক নিলামত বিক্ৰী। গৰাকীবিহীন বাইকসমূহ আজি নিলামত বিক্ৰী কৰে সদৰ থানাৰ কৰ্তৃপক্ষই। ৰয়েল এনফিল্ডসহ 68খন বাইক অতি কম মূল্যত বিক্ৰী হোৱা পৰিলক্ষিত হয়। উল্লেখনীয় যে বাজাজ ডিস্কভাৰ বাইক 4খন ক্ৰমে 7,000, 4,000, 3,500, 3,000 আৰু এছিভাৰ বাইক 5,000ত বিক্ৰী হয়। প্ৰতিখন বাইক প্ৰায় এইধৰণৰ মূল্যত বিক্ৰী কৰা হয়। আপুনি যদি সামান্য ক্ষতি সাধন হোৱা বাইক ক্ৰয় কৰিব বিচাৰে তেন্তে আহা চেঙাৰ পৰা চহৰ চিকদাৰৰ ৰিপৰ্ট এণ্ড টাইম। সেই আনক্লেইম ভেহিকলখিনিৰ অপশ্যনৰ ব্যৱস্থা কৰা হৈছিলে আৰু এইটো এদিনীয়া প্ৰচেষ্টা নহয়, থানা ৱাইজ বেলেগ বেলেগ ডেটত দিয়া আছে। আজি বৰপেটাৰ পুলিচ ষ্টেচনত আমাৰ এই অপশ্যনটো আৰম্ভ হৈছে। আমাৰ বিডাৰসকল আহিছে, বিডাৰসকলে প্ৰায় 29 নাম্বাৰ্ছ অফ বিডাৰ্ছ ইয়াত উপস্থিত হৈছে আৰু অপশ্যন প্ৰচেছটো চলি আছে সকলোকে। আমাৰ গাড়ী টোটেল 68 ভেহিকলছ আছে, 68খন ভেহিকল আছে। আমাৰ ইণ্ডিভিন টাইম আমাৰ প্ৰায় 25খনমান গাড়ী অপশ্যন প্ৰচেছ কমপ্লিট হৈছে। এইখিনি ছাৰ গোটেইখিনি মানে কাগজ পত্ৰ আছে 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 কাগজ পত্ৰ এনেকুৱা হয়, যিখিনি আনক্লেইম ভেহিকল কয়, কনফিস্কেটেড ভেহিকল বুলি কয়, সেই ভেহিকলখিনি আগতে চিজ কৰি থোৱা হয়, কিছুমানে ক্লেইম নকৰে আৰু প্ৰচেছটো এনেকুৱা অপশ্যন প্ৰচেছটো আমি তেওঁলোকক ন'টিছ দিব লাগে যিখিনি ওনাৰ হয়। আমি সেই প্ৰচেছটো কমপ্লিট কৰি আমি যিটো এজ পাৰ ৰুল মতে যিখিনি কৰিব লাগে অপশ্যন প্ৰচেছটো আমি এই প্ৰচেছখিনি কৰিছোঁ আৰু কমিটি মেম্বাৰ হিচাপে মই আছোঁ। আজি প্ৰচেছত সকলোৱে চলি আছে এজ পাৰ এতিয়া অপশ্যন প্ৰচেছটো সেইখিনি যি ৰেজিষ্ট্ৰেশ্যন হ'ব আৰু যিখিনি কমপ্লিটলি ডেমেজ কণ্ডিশ্যনত আছে সেইখিনি আমাৰ যিটো ষ্টেপেজ পলিচি আছে তেওঁলোকে যোনে অপশ্যন লয় তেওঁলোকে ষ্টেপত দিব পাৰিব।